নমস্কাৰ সকলোকে লাইভ উদ্দে বৰাজৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগত জনাইছোঁ। আজি আপোনালোকৰ বহুতৰ ডিমাণ্ড আৰু ৰিকুৱেষ্টত মোৰ স্পেচিয়েল লোকেল চিকেনৰ বইলৰ ডিছটো লৈ আহিছোঁ। ৰেচিপিটো বনাব লৈছিলোঁ, ভাবিলোঁ ভিডিঅ' এটাও কৰি লওঁ বুলি। তাৰ কাৰণে বস্তুখিনি যোগাৰ কৰি ল'লোঁ। চিকেন লৈছোঁ। এনেই টেষ্টিটো ব্ৰইলাৰ হয়, কিন্তু হেল্ডি খাবলৈ হ'লে মানে লোকেল চিকেনটো বেছি ভাল হয়। মই লোকেল চিকেন লৈছোঁ এতিয়া। তাৰপিছতে বহুত হাৰ্বছ দি বনাওঁ বুলি মই আগতেও কৈছিলোঁ। তো মই হাৰ্বছবিলাক মচন্দৰী, মান ধনিয়া ল'ব লাগে। যিহেতু বইলটো ট্ৰাইবেল ডিছ হয়, সেইকাৰণে আমাৰ অসমৰ ধনিয়াৰ টেষ্ট নালাগে আৰু সিহঁতৰ এইটো ট্ৰাইবেল ধনিয়া হয়, মান ধনিয়া বুলি কওঁ আমি ন। পদুনা, লচুন, আদা আৰু এইটো এটা অকল ফ্লেভাৰৰ কাৰণে হয়, বইলৰ মছলা হয়। বিলাহী, বাছ এইকেইটা বস্তুৱে লাগে আৰু জালুক লাগিব। মই হাৰ্বছখিনি মচন্দৰী হৈ গ'ল, পদুনা, ধনিয়া এইখিনি মিক্সিত পিচি ল'ম গুড়িকৈ আদা ৰচুনৰ সৈতে। তাৰপিছতে কেনেকৈ বনাইছোঁ দেখাই থাকোঁ। এইটো চিকেন বইল ৰেচিপিটো খুব দেখিবলৈও ধুনীয়া হয়, পূৰা গ্ৰীণ গ্ৰীণ কালাৰত হয় আৰু খাবলৈও বহুত টেষ্টি হয়। মানে বইল নিচিনা নালাগে, ক'বলৈ বইল হয় কিন্তু বইল নিচিনা নালাগে মানে। এতিয়া পানীটো পূৰা উতলাই লৈছোঁ। ইয়াত অকল নিমখ ঢালি থোৱা আছে। তাৰপিছতে মই এইখিনি এনেকৈ যিমানখিনি হাৰ্বছ লৈছিলোঁ সেইখিনি গোটেইখিনি মিক্সিত মাৰি লৈছোঁ। জালুক চালুক চব ইয়াতে একেলগে মাৰি লৈছোঁ। গোটেইখিনি এনেকৈ ঢালি দিওঁ। তাতে বিলাহী কাটি থৈছোঁ, বিলাহীখিনিও ঢালি দিওঁ। এতিয়া এইখিনি পূৰা উতল আহিব দিম। যেতিয়া এইখিনি পূৰা ধুনীয়াকৈ উতলিব, তেতিয়া মই চিকেনটো ঢালি দিম। বাছ তাৰপিছত ঢালি পিনি 1 ঘণ্টা 1.5 ঘণ্টা অকল ঢাকনা বন্ধ কৰি বইল হ'ব দিব লাগে আৰু একো কৰিব নালাগে। একদম ইজি ৰেচিপি, হেল্ডি আৰু বহুত ধুনীয়া, বহুত ভাল টেষ্টি খাবলৈ কাৰণে। বকবকাই উতলিলে মানে চিকেনটো দি দিম। ক'বলৈ বইল, কিন্তু বইল বুলি ক'লে মানে বহুতে অকল নিমখ আৰু পানী দি পিনিয়ে কিবা চব্জি বা কিবা বইল কৰি খায়, মাছ মাংস। কিন্তু বইলত যদি অকণমান জুতি লগাই পিনি খোৱা যায়, বইল নিচিনা নালাগে, হেল্ডিও হৈ যায়, টেষ্টিও হয়। সেইখিনি উতল আহি গ'ল। এতিয়া মই চিকেনটো ইয়াত ঢালি দিম। চিকেনখিনি ঢালি দিওঁ। বাৰে বাৰে লৰাই থাকিব নালাগে আৰু। এতিয়া মই এইখিনি ঢালি দিলোঁ চব, বাছ এইখিনি অকল 1-1.5 ঘণ্টা মই ঢাকনা বন্ধ কৰি পিনি মিডিয়াম হিটত বইল হ'ব দিম। যেতিয়া একদম টেণ্ডাৰলি গোটেই চিকেনটো কুক হৈ যাব, চফ্ট হৈ যাব, বাছ খাবলৈ ৰেডি। খুব হেল্ডি, খুব ধুনীয়া হয়। মোৰ চিকেন বইল ৰেডি হৈ গ'ল। এই চাওকচোন, অকণো নালাগে ন বইল নিচিনা দেখিবলৈ, খাবলৈও ইমানেই ধুনীয়া হয়। এবাৰ বনাই চালে আপোনালোকে গম পাব যে সঁচাকৈ বহুত টেষ্টি আৰু বহুত হেল্ডি চিকেন বইল হয়।